খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ বৰদিনলৈ মাজত মাথোঁ দুটা দিন বাকী সেয়েহে এতিয়া খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত বৰদিনক লৈ ব্যাপক উৎসাহ উদ্দীপনাই বিৰাজ কৰিছে যিসমূহ গীৰ্জাঘৰ আছে এই গীৰ্জাঘৰসমূহক পবিত্ৰ বৰদিনৰ বাবে সজাই পৰাই তোলা পৰিলক্ষিত হৈছে এক প্ৰকাৰে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত আনন্দ উৎসাহ বিৰাজ কৰিছে সমান্তৰালকৈ ঢেকীয়াজুলীস্থিত যি ৰোমান কেথলিক গীৰ্জাঘৰ যিখন গীৰ্জাঘৰে পয়সত্তৰ বছৰ অতিক্ৰম কৰিছে আৰু এই গীৰ্জাঘৰখনতো পবিত্ৰ বৰ বৰদিনক লৈ প্ৰস্তুতি চলিছে ইয়াতে তেওঁলোকে সজাই পৰাই তুলিছে আকৰ্ষণীয় ৰূপত এয়া দৃশ্য দেখাইছোঁ আমি ঢেকীয়াজুলীস্থিত যি ৰোমান কেথলিক চাৰ্চ এয়া হৈছে আৰু তেওঁলোকে এই গীৰ্জাঘৰক সজাই পৰাই তুলিছে আকৰ্ষণীয় ৰূপত উল্লেখযোগ্য যে ঢেকীয়াজুলিৰ এইখন গীৰ্জাঘৰ অতি পুৰণি যিখন গীৰ্জাঘৰে পয়সত্তৰ বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে আৰু যিহেতু পবিত্ৰ বৰদিনলৈ মাজত মাথোঁ দুটা দিন বাকী সেয়েহে এতিয়া খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যস্ততাৰ অন্ত নাই তেওঁলোকে এনেধৰণে দিনে নিশাই গীৰ্জাঘৰ সজাই পৰাই তোলা পৰিলক্ষিত হৈছে এয়া হৈছে ঢেকীয়াজুলিৰ যি ৰোমান কেথলিক যি গীৰ্জাঘৰ আছে এই গীৰ্জাঘৰ যিহেতু পবিত্ৰ বৰদিনলৈ মাজত মাথোঁ দুটা দিন বাকী সেয়ে এতিয়া এনেধৰণে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনাই বিৰাজ কৰিছে আমাৰ লগত আছে ফাদাৰ ফাদাৰৰ সৈতে আমি কথা পাতিম কি ক'ব বৰদিন নমস্কাৰ দুটা দিন বাকী কেনেকুৱা প্ৰস্তুতি নমস্কাৰ মই ফাদাৰ যোৱা কিমত মই ৰোমান কেথলিক জৰ্জিক জুলিৰ সঞ্চালক আমি সঁচাকৈ অতি আনন্দিত কাৰণ আমাৰ কাৰণে বৰদিন এটা খুবেই ডাঙৰ পৰৱ আৰু প্ৰভু যীশুৰ জন্মদিন আমি অতি আনন্দৰে পালন কৰোঁ আৰু সেই উপলক্ষে আমি নিশ্চয় গীৰ্জাখন আমি সজাই পৰাই সজা সাজি আছোঁ আৰু লগতে মানুহসকলক আমি সাজু কৰি আছোঁ যাতে এই দুই হাজাৰ তেইছৰ যি বৰদিন আছে সেইটো যাতে সকলোৰ কাৰণে প্ৰেমৰ বৰদিন হয় মৰমৰ মৰম স্নেহৰ বৰদিন হয় আৰু সকলোৱে যাতে আনন্দৰে সেই পৰৱখন মানিব পাৰে প্ৰস্তুতি চলি আছে আমাৰ পোন্ধৰ তাৰিখ পোন্ধৰ তাৰিখৰ পৰাই আমাৰ প্ৰস্তুতি ধুনীয়াকৈ চলি আছে গাঁও ভূঞেও মানুহকেইটা প্ৰাৰ্থনা কৰি আছে আৰু লগতে আমাৰ ইয়াতো প্ৰত্যেকদিনাই আমাৰ ছটা বজাত প্ৰাৰ্থনা হয় সেইটো হৈছে আন্তৰিকতাৰে নিজকে সাজু কৰা আৰু লগতে বাহিৰে যেনেকৈ আমাক গীৰ্জাখনকৈ সাজিব সজাব লাগিব বা তাৰ চাৰিওফালে যি আমাক ডেক'ৰেশ্যন কৰিব লাগিব সেইকেইটা ধুনীয়াকৈ চলি আছে কাৰ্যসূচী কি কি হ'ব এনে আমি চৌব্বিছ তাৰিখে ৰাতি দহটা বজাত জাগৰণ আছে সেইটো প্ৰত্যেক বছৰে আমি পালন কৰোঁ আৰু সেইদিনা আমাৰ যথেষ্ট পৰিমাণে মানুহে গাঁৱৰ পৰা বাগানৰ পৰা শ্ৰদ্ধালুসকল আহিব আমাৰ দহটা বজাৰ পৰা এটা বজালৈকে তেনেকৈ প্ৰগ্ৰেম আছে আৰু পঁচিছ তাৰিখো ৰাতিপুৱা ভাগত নটাৰ পৰা আমাৰ প্ৰাৰ্থনা সভা আছে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ প্ৰায় প্ৰায় সম্পূৰ্ণ হৈ আছে নিশ্চয়কৈ প্ৰভু যীশুৰ যি জন্মদিন এই জন্মদিনলৈ মাজত মাথোঁ দুটা দিন বাকী সেয়েহে এতিয়া খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যাপক ব্যস্ততা এয়া হৈছে ঢেঁকীয়াজুলীস্থিত যি ৰোমান কেথলিক চাৰ্চ আৰু চাৰ্চৰ যিগৰাকী সঞ্চালক ফাদাৰ জহাকিমে ইতিমধ্যে আমাক প্ৰকাশ কৰিছে বৰদিনৰ যিসমূহ কাৰ্যসূচী ব্যস্ততা আৰু যিহেতু প্ৰভু যীশুৰ জন্মদিন এই জন্মদিনলৈ মাজত মাথোঁ কেইটামান দিন বাকী আৰু এনেধৰণে এতিয়া খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যস্ততাৰ অন্তনাই প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ পৰিছে বৰদিনৰ বাবে